ফালৰ পৰা আহিছে ৰঞ্জিত মানে মোৰ ভাবি যোৱাই বৰ্তমান ইয়াতে আছে হয়তো আমাৰ ইয়ালৈ আহিবলৈ লাজেই কৰিছে নেকি সেয়ে ভাবিছো ময়ে লৈ আহোঁ লোকৰ কাৰণে সিহঁতৰ কথা নাভাবি মই আৰু কাৰ কথা ভাবিম কচোন তই চাই থাকিবি দুই এদিনৰ ভিতৰতে সি আহি মোক ক্ষমা খুজিব দে হীনা ইয়াৰ পৰা যোৱা আজি পোন্ধৰ দিনেই হ'ল কিবা কাৰণত আহিব নোৱাৰিবতো পাৰে সিটো নতুনকৈ কামত সোমাইছে প্ৰশান্ত তই অকলে আহিলি যে ৰীণা নাহি কিয় ৰীণাৰ লগত তোৰ আৰু কিবা কথা আছে নেকি নহয় অ তেওঁ সেইদিনা তেনেকৈ গুচি গ'ল আচলতে মোৰেই ভুল হ'ল হয়তো তোৰ পৰা আঁতৰি থাকি যে তেওঁৰ মনটো বেয়া হৈ আছে সেই কথাটো মোৰ মনলৈকে নাহিল সেইকাৰণে ভুলতে তই তেওঁক ঘৰৰ পৰা বাহিৰ কৰি দিলি তই কি আজি কাজিয়া কৰিম বুলি আহিছ নেকি তই আৰু মোৰ পৰা কি আশা কৰিছ মই বুজিব পাৰিছো যেতিয়া এটা এটা সৰু কথাৰ বাবে মই তোৰ ওচৰত হাত পাতিবলৈ বাধ্য হৈছিলো তেতিয়া তই মোক পুতৌ কৰি ৰং পাইছিলি প্ৰশান্ত নাই নাই মই তোক দুখ দিয়া নাই তোৰ দৰে এটা মেকানিকে মোৰ দৰে এটা গ্ৰেজুৱেটক মাত্ৰ 300 টকাত খুটাব পাৰে এনেকুৱা কথাটো তই ৰং পাবিয়ে মনে মনে থাক তই তইবোৰ কি কৈছ আৰে মই তোক পুতৌ কৰিম এই তই কি নাজানো যে তোৰ দৰে লিখা পঢ়াত ভাল এটা ল'ৰাক আপোন বুলি ভাবি গৰ্বত মোৰ এই বুকুখন উফন্দি উঠিছিল নহলে জানো তোৰ বাবে মই এটা কামৰ যোগাৰ কৰিবলৈ হৰিপ্ৰসাদ কাকতি খাটনি ধৰো অ তাৰমানে তই ধৰিয়ে লৈছ তেখেত ইমান মূৰ্খ যে মোৰ কোনো যোগ্যতা নথকাকেই কেৱল তোৰ কথাতে মোক চাকৰি দি দিছে এটা মেকানিকৰ চাৰ্টিফিকেটত বাছ ভুল হৈ গ'ল প্ৰশান্ত ইয়াৰ পিছত যদি তই আৰু এটা কথা কহ কথা কিন্তু বেয়া হৈ যাব গুলি আৰে ৰাজাক তই মেকানিক বুলি ভাবিব পাৰিছ তই ৰাজাক আৰে ৰাজাৰ ঠাইত মই হোৱাহেঁতেন তোৰ নিচিনা নিমখ আৰু মাজাক তিৰিত ধৰি বাহিৰ কৰি দিলোঁ গুলি তই তাৰ কথা নধৰিবি প্ৰশান্ত কিন্তু তই ক তোৰ মনত যি আছে আজি সব কৈ দে প্ৰশান্ত কৈ দে ক'বলৈ আৰু কি আছে মই পাহৰা নাই যে তই মোক এদিন সহায় কৰিছিলি সেয়েহে প্ৰশান্ত তই মোক টকা দিবলৈ আহিছ নাই নাই এই টকা মই ল'ব নোৱাৰো টকা তই ল'বই লাগিব ৰাজা ধৰ ৰীণাক দুদিন ৰখাৰ মই দাম দিবলৈ আহিছো পূৰা 5000 আছে মাত্ৰ 5000 টকাৰে সব ধাৰ মাৰিব পাৰিবি অ যদি ধাৰ মাৰিবই খুজিছ মই তোক দিয়া মৰমবোৰ ঘূৰাই দিম মই তোৰ কাৰণে কৰা সেই প্ৰাৰ্থনাবোৰ ঘূৰাই দিম ৰাজা এই মোক আৰু নামাতিবি প্ৰশান্ত চালা এটা মামুলি মেকানিকৰ নাম দিয়ে ৰাজা ই গুলি ঠিকেই কৈছে আমি চালা মিস্ত্ৰীয়ে হৈ থাকিলো মানুহ হ'ব নোৱাৰিলো যা যা প্ৰশান্ত আৰু কেতিয়া কেতিয়াও মোৰ ওচৰলৈ নাহিবি কিন্তু আপুনিতো কৈছিল যে তেওঁ ঘূৰি যোৱাৰ আগতে মইতো নাই কোৱা বুলি কোৱা নাই